हेलो एवरीवन, वेलकम टू डेस्टिनेशन ACS Academy। डेस्टिनेशनৰ ফালৰ পৰা আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট এক্সামৰ বাবে এটা মক টেষ্ট সিৰিজ পাতিব যোৱা হৈছে, য'ত থাকিব 30+ ছেকশ্যনেল মক টেষ্ট। আপোনালোকে যদি আমাৰ হোৱাটছআপ বা টেলিগ্ৰাম গ্ৰুপ জইন কৰিছে, তেনেহ'লে গম পাইছে যে এটা মক টেষ্ট সিৰিজ অলৰেডি পতা হৈ গৈছে। এইটো ছেকেণ্ড মক টেষ্ট সিৰিজ হ'বলৈ গৈ আছে আৰু কমপ্লিটলি চিলেবাছৰ ওপৰত বেছ কৰি কুৱেশ্যনছবোৰ ছিলেক্ট কৰা হৈছে। চিলেবাছত যে GK, ৰিজনিং, ইংলিছ, এৰিথমেটিক এই গোটেইকেইটাৰ ছেকশ্যনেল মক টেষ্ট হ'ব। আৰু ছেকশ্যনেল কিয়? কাৰণ ছেকশ্যনেল হ'লে ইভালুৱেশ্যন কৰাত সুবিধা হয়। বাকী পাছত ফুল লেন্থ এজ এ বনাছ এড হ'ব পাৰে, কিন্তু বৰ্তমানৰ বাবে অকল ছেকশ্যনেল টেষ্ট চিৰিজ কৰা হৈছে। 30+ মানে মেবি 40 হ'ব পাৰে আৰু কুৱেশ্যনৰ কোৱালিটি বহুত ভাল পাব। আৰু আপোনালোকে টেষ্টটো দিবলৈ এটা এপত দিব পাৰিব, তাৰ বাবে এপটো প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰিব পাৰে বা গুগল ক্ৰমত গৈ ডাইৰেক্ট দিব পাৰে। ইয়াত কুৱেশ্যনবোৰ স্ক্ৰীণত থকাৰ দৰে থাকিব আৰু আপোনালোকে নিজৰ সুবিধামতে কনভিনিয়েণ্ট টাইমত দিব পাৰিব। আৰু বাকী যিকোনো এনকোৱাৰীৰ বাবে স্ক্ৰীণত থকা দুটা নম্বৰত কণ্টেক্ট কৰিব পাৰে। থেংক ইউ।